মাজনী হলনে তোর? রবা দেউতা, গাখীরখিনি খাই ল। ঐ, মোৰ দুটামান বজাৰ কৰিব লগা আছিল, তই মোৰ লগত যাবি নেকি? ঠিক আছে, যাম দে। হ'ব দে। হেল্ল' গাইজ, আপোনালোকে আই পি এল চাই আছে নে নাই? যদি চাই আছে তেতিয়াহ'লে চাই চাই আপোনালোকে প্ৰাইজ জিকক লটাছ 365ত। এই লটাছ 365ত বহুতো ধৰণৰ কুৱেশ্যন থাকিব, যেনে কোনটো দল টছত জয় হ'ব, কোনটো দলে মেটচখনত জয় হ'ব, এনেকুৱা বিভিন্ন ধৰণৰ 50টাতকৈ অধিক কুৱেশ্যন থাকিব, যিবিলাকত আপোনালোকে আগতীয়াকৈ এনচাৰ ৰাখি ইয়াৰ পৰা বহুতো প্ৰাইজ জিকিব পাৰে। আৰু গাইজ, আপোনালোকে লটাছ 365ত ৰেজিষ্টাৰ কৰাৰ লগে লগে 365 টকাৰ বনাছ পাই যাব। আৰু ইয়াত আপোনালোকে পাব 24 ঘণ্টাৰ কাষ্টমাৰ চাৰ্ভিচ। আৰু এই এপটোত 10 মিলিয়নতকৈ অধিক লোকে খেলি আছে। ইয়াত যে অকল ক্ৰিকেট গেমেই আছে এনেকুৱা নহয়, ইয়াত বহুতো ধৰণৰ গেম আছে। এনেকুৱা ইয়াত 200টাতকৈ অধিক গেম আছে য'ত আপোনালোকে আগতীয়াকৈ কুৱেশ্যন ৰাখি প্ৰাইজ জিকিব পাৰে। নৱাজুদ্দিন ছিদ্দিক, উৰ্বশী ৰাউটেলা, সুনীল ছেত্ৰী, কাজল আগৰৱালা, নেহা শৰ্মা, এনেকুৱা বহুতো ডাঙৰ ডাঙৰ চেলিব্ৰিটি আছে যিবিলাক ইয়াৰ ব্ৰেণ্ড এম্বাছেডৰ হয়। গতিকে গাইজ, দেৰি কৰিব নালাগে, লতা 365ৰ প্ৰিণ্ট কমেণ্ডত লিংক দিয়া আছে, এতিয়াই যাওক, ডাউনলোড কৰক আৰু বহুতো আৰ্নিং কৰক। Sorry. ৰিয়ান, তই ইয়াত? মই মানে বজাৰ কৰিব আহিছিলো। ৰিয়ান, তোৰ নাম্বাৰটো দেচোন। মোৰ মোবাইলটো চুইচ অফ হৈ থাকিল। ৰিয়া, তই নাম্বাৰটো লচোন। ৰ, কোৱা। লোৱা। লাগিছে ন? এইটো মোৰ নাম্বাৰ। লাগিছে দিয়া। হিয়াতে তুমি ৰলাহি, দুচকুতে ভাল পোৱা কি দিলাহি, হিয়াতে তুমি মোৰ ৰলাহি, দুচকুতে ভাল পোৱা কি দিলাহি, ধীরে ধীরে বাঢ়ে মৰম তুমি নজনাকে, বাৰে বাৰে মনে কিয় তোমাকেই বিচাৰে, সপোনতে কি অনুমুক কৰাহি, বাৰে বাৰে চোন তাইৰ কথাই মনলৈ আহি আছে। অ'কে, তাইকে মেছেজ এটা দিওঁ।
ৰিয়া, কালি যে ৰিয়ানক লগ পাইছিলো, তোৰ লগ পাই কেনে লাগিল? ভালে লাগিল, কিন্তু তই কিয় সুধিলি? নাই, এনে হেই, দুয়োজনী ক'ৰ পৰা আহিলা? আমি দুজনী মন্দিৰৰ পৰা আহিলোঁ। ৰূপ, তই এইখিনি ঠাই অকলে যাগৈ যা, মোক গাড়ীখন দে। গৈ পাই কল কৰিবি মোক হা। পিছে তোমালোক দুয়োজনীৰ কোনজনী যাবা মোৰ লগত? নাই, মোক নালাগে। জিয়া, তই যা। প্ৰিয়া, তুমি অকলে যাব পাৰিবা জানো? পাৰিম। উঠা। হেল্ল' প্ৰিয়া। ৰিয়ান কোৱা, তুমি ঘৰ গৈ পালানে? অলপ দেৰি হ'ল। প্ৰিয়া, তোমাৰ লগত এটা কথা আছিলে। কি কথা? এইটো কথা ফোনত ক'ব নোৱাৰি। তুমি যদি কালি ফ্ৰী আছা, মোক লগ কৰিব পাৰিবা নেকি? পাৰিম দিয়া। ঠিক আছে, মই তোমাক লোকেশ্যনটো হোৱাটছএপত দি আছোঁ। কেনেবাকে মই তাৰ প্ৰেমত পৰা নাইতো। ঠেত, মোৰ যে মনলৈ যি তি কথা আহি থাকে। দেউতা, চাহ। প্ৰিয়া, আজি তই ইমান সোনকালে উঠিলি যে। মানে দেউতা, মানে মোৰ বাহিৰত দুটামান কাম আছিলে, সেইবাবে। সোনকালে আহিবি কিন্তু। তুমি চিন্তা নকৰিবা। প্ৰিয়া, মানে কথাটো, মানে কথাটো কি কথা? ইমান ভাবিব লাগে যে? মানে, মানে আই লাইক ইউ। কি? প্ৰিয়া, মই তোমাক ভাল পাওঁ। কিন্তু প্ৰিয়া, তুমি মোক বিশ্বাস কৰা। চোৱা, মই তোমাক লগ পাব বেছি দিন হোৱা নাই, তথাপিতো মোৰ মনত বাৰে বাৰে তোমাৰ কথাকে আহি থাকে। হয়তো ময়ো তোমাৰ প্ৰেমত পৰিছোঁ। মানে মোৰ মনত যি হৈছে তোমাৰো হৈছে? প্ৰিয়া, তই ৰিয়ানৰ লগত যে। মানে মই এইফালে আহিছিলোঁ আৰু ৰিয়ানক দেখা পালোঁ বাবে মাতিলোঁ। ঐ ৰিয়ান, তই যদি বিজি নহয় মোৰ লগত যাব পাৰিবি নেকি? বল। ইয়াতে তুমি ৰলাহি, দুচকুতে ভাল পোৱা কি দিলাহি, ইয়াতে তুমি মোৰ
মোর রোলাহি দুচকুতে ভাল পোৱা কি দিলাহি ধীরে ধীরে বাঢ়ে মরম তুমি নজনাকে বারে বারে মনে কিয় তোমাকে বিচারে সপুরতে কি অনুমুখ করাহি আমনি দিথকতে দিয়াহি সুন্মরম এধানি সপুরতে কি অনুমুখ করাহি আমনি দিথকতে দিয়াহি সুন্মরম এধানি। প্রিয়া, তোক আজি মই এটা ডাঙৰ কথা কম। কি কথা? মই ৰিয়ানক ভাল পাওঁ আৰু সিও মোক ভাল পায়। কি কি হ'ল? তই চক খোৱাৰ নিচিনা হ'লি যে। নাই, এনেই মই তাক বহুত ভাল পাওঁ। জিয়া, মই এতিয়া যাওঁ দে, বহুত কাম আছে। মই জিয়াৰ লগত কেতিয়াও বেয়া হ'ব নিদিওঁ। লাগিলে মই মোৰ প্ৰেমক ত্যাগ কৰিম। কিন্তু মোৰ লগত ৰিয়ানে এনেকুৱাকৈ কৰিলে কিয়? প্রিয়া, কি হয়েছে তোমার? ফোন তো উঠোয়া নাই যে। কালি মোক লগ কৰিব পাৰিবা? ঠিক আছে। ৰিয়ান, তোমাৰ হাতখন দিয়াচোন। জিয়া, তোৰ হাতখনো দে। ৰিয়ান, তোমাৰ পৰা মই এইটো আশা কৰা নাছিলোঁ। বাকী যি নহওক, জিয়াৰ লগত যাতে এনেকুৱা নহয়। তোমালোক দুয়ো সদায় সুখী হৈ থাকা। তুমি রোলাহি দুচকুতে ভাল পোৱা কি দিলাহি হিয়াতে তুমি মোৰ রোলাহি দুচকুতে ভাল পোৱা।